স্বাগতম মাতৰ মাজলে আমি অব্যাহত ৰাখিছো পোৱাৰ ভাগৰে পৰা আজি যিহেতু ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে পোৱাৰ ভাগৰে পৰা গতিকে আমি পুনপটীয়াকৈ দেখুৱাই গৈছো সতীৰ্থ প্ৰাঞ্জলে পুনপটীয়াকৈ দেখুৱাইছে সতীৰ্থ ৰাজু বৰুৱা আছে আমাৰ হৈতে অন্য সাংবাদিকসকলো আমাৰ হৈতে আছে তেওঁলোকে পোৱাৰে পৰা দেখুৱাই গৈছে আমি সন্ধিয়া 5 বজালৈকে যিহেতু ভোট গ্ৰহণ প্ৰক্ৰিয়া অব্যাহত থাকিব গতিকে আমি পুনপটীয়াকৈ আপোনালোকক দেখুৱাই যাম জনাই যাম কোত কেনেকৈ ভোট দিয়া হৈছে কেনে ধৰণে ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে কিমান এটা ভাল পৰিবেশৰ মাজৰ আৰম্ভ হৈছে সকলোবোৰ আমি আপোনালোকক জনাই যাম এই মুহূৰ্তত মোৰ হৈতে আছে ৰাইজৰ দলৰ তৰফৰ পৰা কৃষ্ণা শইকীয়া স্বাগতম জনাইছো আপোনাক কৃষ্ণা শর্মা আপোনাক স্বাগতম জনাইছো আজি যেহেতু উপনির্বাচন উপনির্বাচনৰ কথা যেতিয়া আহি পৰে তেতিয়া এটা প্ৰশ্ন উত্থাপন হয় যে কিমান দূৰ আসলতে গুৰুত্ব পোৱা যায় উপনির্বাচনত সাধাৰণতে ৰাইজৰ দলৰ ক্ষেত্ৰত যথেষ্ট সক্ৰিয় ৰূপত ৰাইজৰ দল আহিছে উপনির্বাচনটো এটা আহা তেওঁলোকে প্ৰকাশ কৰিছে অৰ্থাৎ আপোনালোকে মই আপোনাৰ পৰা কিছু কথা জানি লব বিচাৰিম ধন্যবাদ আসলতে আজি উপনির্বাচন আমি আজি জানো পাঁচ ছমাহৰ আগতে আজি আমাৰ নিৰ্বাচনত আমি সকলোৱে এনেকৈ শাৰী পাতি পেলাই ভোট দিছিলোঁ গতিকে তাৰ বিনিময়ত আমি যেতিয়া দেখিলোঁ আচলতে দুটা সমষ্টিত বাৰু তেওঁলোকৰ আজি আমি বিধায়ক তেওঁলোকক হেৰুৱালোঁ গতিকে আমি উপনিৰ্বাচন কৰিবই লাগিব বা আমাৰ মাজুলীৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া চেণ্ট্ৰেলত যোৱাৰ কাৰণে কিন্তু বাকী কেইটা সমষ্টিত যদি আমি চাওঁ মৰিয়নি থাওৰা আমি যদি দেখা পাওঁ যে তেওঁলোকক ইমান আকৌ ইমান মৰমেৰে ইমান ভোট দি আজি তেওঁক ৰাইজৰ আজি কংগ্ৰেছৰ প্ৰাৰ্থী দুজনক আজি জয়যুক্ত কৰিছিলে হয়নে নহয় গতিকে তেওঁলোকে মানুহক কিমান আশা আজি যেতিয়া এজন মানুহ আপুনি জানে যে পাৰ্টি এটাৰ লগত জড়িত হৈ থাকিলে মানুহে কোনোবাবিলাক ক্ষেত্ৰত ইমানখিনি চেক্ৰিফাইচ কৰে যে ঘৰ বাৰী সকলো ত্যাগ কৰি পেলাই আজি পাৰ্টিৰ নামত কামত আগবাঢ়ি যায় গতিকে সেনেকৈ এদিন এটা সময়ত সুশান্ত বৰগোহাঁই আজি মৰিয়ানীৰ ৰূপজ্যোতি কুৰ্মীৰ কাৰণেও আজি কংগ্ৰেছৰ ৰাইজে আজি ওলাই আহি আজি তেওঁলোকক জয়যুক্ত কৰি আজি আমাৰ দিছপুৰলৈ আনিছিল হয়নে নহয় তাৰপিছত যেতিয়া তেওঁলোকে আকৌ এনেকৈ এটা দল বাগৰি বেলেগ পাৰ্টিলৈকে গ'ল কাৰণটোও কিন্তু এটাই কাৰণ দেখাইছে যে তেওঁলোকে যদি চৰকাৰৰ লগত নাথাকে তেওঁলোকে উন্নতি কৰিব নোৱাৰিব গতিকে ইছ্যুটো আচলতে সঁচা কথা ক'ব গ'লে মানে কি সেইটো কথা নহয় যদি এজন এম এল এ যদি আজি বিচাৰে যে এখন ৰাজ্যত মই মোৰ উন্নতি কৰিম গতিকে সেই তেখেতে পাব লগা কথাখিনি উন্নতিৰ কাৰণে যি ৰূপজ্যোতি কুৰ্মী আপোনালোকেও জানে যেতিয়া তেখেতে আজি তৰুণ গগৈ ডাঙৰীয়া দেৱ আমাৰ স্বৰ্গীয় তেখেত আছিলে তেতিয়া চেণ্ট্ৰেলতো কংগ্ৰেছ আছিলে হয়নে নহয় গতিকে তেখেতে সেইখিনি সময়ত কিন্তু উন্নতি কৰিবৰ কাৰণে অজস্ৰ সময় আছিল বা অজস্ৰ সুবিধা পাইছিলে গতিকে সেইটো ইছ্যু কৈ পেলাই আজি আকৌ উপনিৰ্বাচন আজি আপুনি দেখিছে এতিয়া ৰাতিপুৱাৰ পৰা আকৌ লাখ লাখ মানুহ আকৌ লাইনত থিয় হৈছে হয়নে নহয় গতিকে এনেকুৱা ধৰণৰ কথা যিখিনি যুক্তি যিখিনি আমি নাপাতিলে নহয় পিছত পাতিবই লাগিব কিন্তু কোনোবাবিলাক ক্ষেত্ৰত যিটো দল বগৰা সেয়া হৈছে গতিকে আমি ভাবোঁ মানে আমি ভাবোঁ যে ৰাইজৰ দলে আজি সক্ৰিয় হিচাপে আমি আগবাঢ়ি আহিছোঁ আজি অখিল গগৈ ডাঙৰীয়াদেৱ আপুনি দেখিছে প্ৰথমবাৰৰ কাৰণে আজি ৰাইজৰ দলৰ এম এল এ হিচাপে জয়যুক্ত হৈছে তাৰপিছত এইবাৰ এতিয়া আমিও বেলেগ সমষ্টিবিলাকতো আমাৰ প্ৰাৰ্থী দিছোঁ আৰু আমি দেখিছোঁ যে থাওৰা বেলেগ সমষ্টিতকৈ থাওৰা মৰিয়নীত আজি আমাৰ থাওৰাত ধৈৰ্য কোঁৱৰৰ আজি যিটো বিপুল আদৰণিকৈ মানুহে লৈছে তেওঁক আঁকোৱালি লৈছে যুৱ প্ৰজন্মৰ পৰা আজি বিভিন্ন ধৰণৰ ক্ষেত্ৰৰ মানুহে তেখেতক আজি লৈছে কাৰণ তেখেতেও আজি এদিনৰ কাৰণে থিয় কৰা নাই সংগ্ৰাম কৰিছে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সংগ্ৰাম কৰি পেলাই তেখেতে থিয় হৈ আজি ৰাইজৰ মাজত গৈছে গতিকে ৰাইজক আজি আপোনালোকৰ ষ্টুডিঅ'ৰ পৰা এই ৰাতিপুৱাই এটাই কথা ক'ব খোজোঁ সমাজ ব্যৱস্থাটোতে আপোনালোকে দেখিছে বা বিভিন্ন ক্ষেত্ৰত যিটো আজি মূল্য বৃদ্ধি এটা ডাঙৰ ইছ্যু আৰু বিভিন্ন ইছ্যু লৈ পেলাই যিখিনি সমাজত এটা বেলেগ ধৰণৰ ডিষ্টাৰ্বেঞ্চ ক্ৰিয়েট হৈছে গতিকে মানুহে বিবেক ভোট চিন্তা কৰি প্ৰাৰ্থীত কোনজন পলিটিকেল পাৰ্টি বা প্ৰাৰ্থীজনে সেই সমষ্টিটোৰ উন্নতি কৰিব পাৰিবনে নোৱাৰে তাৰে চিন্তা কৰি যদি আজি ভোটটো দিয়ে মই ভাবোঁ আজি সেই সমষ্টিৰ ৰাইজসকল লাভৱান হ'ব তেওঁলোকে যিখিনি বিচাৰি আছিলে যিখিনি পোৱা নাছিলে তেওঁলোকে যদি আজি ৰাইজক বহুত আশাৰে কিন্তু ভোট দিয়ে কাৰণ আমিওতো যাওঁ আজিও যাওঁ ময়ো যাওঁ বা আমি সকলোৱে যাওঁ এটা আশা লৈ পেলাই যাওঁ যে এওঁক আমি ভোট দিলে এওঁ আমাৰ সমষ্টিটোত আপুনি এটা কথাই বুজাব বিচাৰিছে যে ৰূপজ্যোতি কুৰ্মী হওক এফালে ফণী তালুকদাৰ হওক বা আমাৰ সুশান্ত বৰগোহাঁই হওক তেওঁলোকে ৰাইজৰ আশা ভংগ কৰিছে আচ্ছা তেওঁলোকে ৰাইজৰ আশা ভংগ কৰিছে আশা ভংগৰ বাবে ধৰি লওক উপনিৰ্বাচন হৈছে উপনিৰ্বাচন হোৱাৰ লগে লগে ৰাইজৰ দলে এটা সুযোগ লাভ কৰিছে
ধৈর্য কৰে আজি ধৰিলক তে পাৰ্টি হিচাপে থিয় দিছে কিন্তু হেতু হুজুক টু মানে একচুয়ালি হেতু হুজুক যে আমি বিচাৰিছো হেতু নহয় হেতু গৱৰ্মেন্ট আমাক সরকারে দিছে হয় না আজি উপনিৰ্বাচন যদি নহল হয় আমাৰ ৰাজ্য দলে তেতিয়া আমি ইলেকচনত আমি নামিব নালাগিলে হয় হয় না নহয় বেয়া পাইছে নেকি নাই বোৱা বেয়া পোৱা নহয় কিন্তু জাতি বেয়া পোৱা বুলি কথা নহয় কিন্তু কি আজি যদি এনেকুৱা উপনিৰ্বাচন যদি আজি আমি আকৌ আজিতো কেইমাহমান পিছত আকৌ হ'ব কেইখনমানত আজি আকৌ আমাৰ মাজুলীত হ'ব এই গতিকে আপোনালোকে জানে যে এইখিনি চৰকাৰৰ যিটো পুঁজি কিমানখিনি আজি এখন ইলেকশ্যনত কিমান বহুত বহুত আজি বহুত অপচয় হয় আজি বহুতখিনি খৰচা হয় এখন এটা ইলেকশ্যন পাতা মানে য'ত আজি আজি আমাৰ মানুহৰ অৱস্থা নোহোৱা হৈছে কৰোণাৰ পিছত আজি খাব দুবেলা দুমুঠি খাবৰ কাৰণে মানুহে চিন্তা কৰিছে মূল্য বৃদ্ধিটো বাৰু সেইটো নকৈ বহুতে ডাঙৰ ইছু আপুনি যে গতিকে মই ভাবোঁ বা আপুনি যিটো ভাবিছে সেই একেখিনি কথাকে বা ধৰি লওক আপুনি ভবাৰ দৰে ময়ো ভাবিব পাৰোঁ যে ধনৰ অপচয় উপনিৰ্বাচন মানে কিন্তু সেই একেখিনি কথাকে সমষ্টিবাসী ৰাইজে বুজি পাবনে বা সেই বুজি পাই পেলাই অন্য এটা সিদ্ধান্ত তেওঁলোকে ল'ব নেকি সেইটো কৈছো সেইটো একদম একদম আচল প্ৰশ্ন সেইটোৱে কথা কৈছো সেইটো বস্তু আমি আমাৰ প্ৰাৰ্থী আমাৰ ৰাইজৰ দলে হওক বা বেলেগে আমি সেইখিনি সমাজৰ মাজত নিব পাৰিলোনে নাই ইমান দিনে সেইখিনি মানুহক আমি বুজাব পাৰিলোনে নাই আজি যদিও আমি এটা ছাইডৰ পৰা যদিও আমি কৈ আছোঁ মূল্য বৃদ্ধি আমি সেয়া কৈ আছোঁ কিন্তু গভৰ্ণমেণ্টৰ আঁচনিখিনিও মানুহে সুবিধা পাই আছে বেনিফিচিয়াৰীখিনি আজিয়ে যিখিনি লাভ কৰি আছে বস্তুখিনি গতিকে কিন্তু এটা কথা আমি মানে মই এজন ৰাইজৰ দলৰ মুখপাত্ৰ হিচাপেও আৰু এজন সেয়া চিটিজেন হিচাপে এটা কথা ক'ব লাগিব যে আমি সাধাৰণ চাউল বা সেইটো চিন্তা নকৰি এখন সমষ্টি উন্নতি অকল কিন্তু আমি দুটামান বেনিফিচিয়াৰী পালেই নহ'ব বহুতখিনি উন্নতিৰ কথা আছে এইমাত্ৰ সুশান্ত বৰগোহাঁই ৰাতিপুৱা অলপ আগতে কৈছে তেওঁক যেতিয়া মিডিয়া সোধা হৈছিলে ৰাস্তা ঘাটবোৰ কিয় ইমান বছৰ তেখেতোতো আছিলে এম এল এ হয়নে নহয় গতিকে ৰাস্তা ঘাট বা এনেকুৱা এনেকুৱা ধৰণৰ কামবিলাক কিয় হোৱা নাছিলে তেতিয়া তেখেতে এটা উত্তৰ দিছিলে যে নাই সকলো দেশতে সকলো ৰাজ্যতে সকলো ৰাস্তাটো ভাল হৈ নাথাকে গতিকে এনেকুৱা উত্তৰ নিদি পেলাই মানে তেওঁ কেনেকুৱা ধৰণৰ এটা আনচাৰ দিব লাগিছিলে গতিকে এইটো নকওঁ মই এটাও নকওঁ যে আজি যে এজন এম এল এ হ'লে যে পাঁচ বছৰত সাংঘাতিক কিবা উন্নতি কৰি দিব পাৰিব কিন্তু ৰাইজে যিটো মানে যিখিনি সা সুবিধা আপোনালোকেই চেনেলত সদায় দেখাই থাকে বাঁহৰ দলং এখনত আজি এই 21st century মানুহে কেনেকৈ গৈছে হয় নহয় নদী পাৰ বাচ্চা আজি কি ৰিক্সত গতিকে সেনেকুৱা ধৰণৰ যিখিনি মিনিমাম সুবিধা এখন সমষ্টিত দিব লাগে আজি যোনে জয়যুক্ত আজি ৰাইজে সেইখিনি চিন্তা কৰি যেন অদ্ভুত কিবা নাপালেও যিখিনি বেচিক নীডছ সেইখিনি যেন আজি এজন গাঁৱত যেন মানুহখিনিয়ে পায় সেই চিন্তাটো কৰি যেন আজি তেওঁলোকে ইমান ৰ'দত ওলাই আহি ইমান কষ্টৰে দুবাৰৰ কাৰণে ওলাই আহি পেলাই ৰাইজৰ আবেগ ৰাইজৰ কষ্ট ৰাইজৰ আবেগ অনুভূতি এইখিনি আপুনি বুজি পাইছে আৰু বুজি পাই আপুনি এইখিনি কথা আজি প্ৰেজেণ্ট কৰিছে আমাৰ মঞ্চত ঠিক আছে এতিয়া কথা হ'ল যে দুটা সমষ্টি অতি জোৰদাৰ ৰূপত ৰাইজৰ দল থিয় হৈছে বুলি এক প্ৰকাৰ ক'ব পাৰি মৰিয়নি আৰু থাওৰা গতিকে এই দুটা সমষ্টিত ৰাইজৰ দলৰ বিজেপিৰ বাবে ৰাইজৰ দল প্ৰত্যাহ্বান হ'ব নেকি আপুনি ক'ব বিচাৰিব নেকি তেনেকুৱা প্ৰত্যাহ্বান কংগ্ৰেছ কংগ্ৰেছ একেবাৰে তাত কোনো ধৰণৰ গুৰুত্ব নাইকিয়া হৈ যাব পাৰে নেকি মই আপোনাকহে সুধিছোঁ আপোনাৰ মতে মোৰ মতে মানে ভাবোঁ কংগ্ৰেছ এতিয়া ঠিকে এটা ডাঙৰ কথা এইমাত্ৰ মই কি ক'লো তেওঁলোক কংগ্ৰেছৰ আছিল যিজন দুজন প্ৰাৰ্থীৰে কথা কৈছোঁ দুৰ্গ আছিল কংগ্ৰেছৰ সেইখিনি এই দুটা আজি যেতিয়া বিজেপিৰ ইমানেই হাইপ এটা আছিলে সেইখিনি সময়তো কিন্তু কংগ্ৰেছ তাতে দুটা সমষ্টিতে জিকি আহিছিলে এইটো এটা খুব ইম্পৰ্টেণ্ট পইণ্ট হয় নহয় গতিকে সেইখিনি সময়ত যেতিয়া আমি বিজেপি আজি আমাৰ চেণ্ট্ৰেলত আছে আমি ষ্টেটত আজি ইমান শক্তিশালী ৰূপে আমি যেতিয়া আছোঁ তেতিয়াও কিন্তু সেই দুটা সমষ্টিত কংগ্ৰেছে জয়যুক্ত হৈছিলে গতিকে আমি এটা গম পাব লাগিব যে তাতে কংগ্ৰেছৰ ভেটিটো কিমান ষ্ট্ৰং আছিলে গতিকে সেইটো সেইকাৰণে মই কৈছোঁ মই যে এটা কৈছোঁ আজি তেওঁলোকক ঠগোৱা হৈছে আজি তেওঁলোকক সেই ৰাইজখিনিক যিখিনি আজি মনেৰে আজি কংগ্ৰেছ কৰিছিলে ইমান বছৰে আজি ৰূপজ্যোতি কুৰ্মীক গতিকে মই মোৰ মতে যদি আপুনি কয় মই তেতিয়া কওঁ এই মানুহখিনিক প্ৰতাৰণা কৰা হৈছে আৰু ৰাইজে কিন্তু এবাৰ ৰাইজৰ দলক এইবাৰ কিন্তু আমাৰ এই দুটা সমষ্টিৰ ৰাইজৰ দলক খুব একোৱালি লৈছে আপোনালোকেও চাগে গম পাইছে আপুনি ক'লে যে যিহেতু কংগ্ৰেছৰ
প্ৰতি থকা দৰত বা কংগ্ৰেছক এটা বিশ্বাসত লয় বাবে ইমান এখন সাংঘাতিক ধৰণৰ খেল আমি দেখি গলো কিছুদিন পূৰ্বে নিৰ্বাচনত তাৰ পিছতে কিন্তু বিজেপিয়ে তাত কোনো ধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰিলে তাত কংগ্ৰেছেই জয় হল মৰিয়নিয়ে হওক বা থাওৰাই হওক গতিকে ৰাইজে সেই সময়ছোৱাত মই আপোনাক এটা কথা সুধিম যে ৰাইজে সেই সময়ছোৱাত এটা দলক জয়যুক্ত কৰিব বিচাৰিছিল নে একো একোজন পাৰ্টি বা ৰূপজ্যোতি কুৰ্মীৰ প্ৰতি থকা মৰম বা থাওৰা সমষ্টিত আপোনাৰ সুশান্ত বৰগোহাঁইৰ প্ৰতি থকা মৰমৰ বাবে ৰাইজে পাৰ্টি গৰাকী চাই ভোট দি জয়যুক্ত কৰিছিল প্ৰথম কথা দুই নম্বৰ কথাটো হৈছে যে তাৰ পিছত ৰাইজে ৰাইজৰ দলক কিয় ভোট দিব কংগ্ৰেছৰ যোনে নহওক লাগিলে যদি দলক তেওঁলোকে ভাল পায় তেতিয়া হলে ধৰি লওক আপুনি মনোৰঞ্জন কোঁৱৰ আছে কংগ্ৰেছৰ থাওৰাত আছে ঠিক তেনেধৰণে ইফালে আছে আপোনাৰ লুইত কোঁৱৰ গতিকে তেওঁলোক দুজনক দিব মই আপোনাক সুধিছো নাই নাই সেইটো ৰাইজৰ দলক কিয় দিব আপুনি সুধিছে ন ৰাইজৰ কাৰণ আমিতো নতুন দল আপোনালোকে জানে ফাৰ্ষ্ট আমি এই আজি ইলেকশ্যনত আমি ফাৰ্ষ্ট টাইমৰ কাৰণে আমি প্ৰতিনিধিত্ব কৰিছো অখিল গগৈ জিকিলে গতিকে আঞ্চলিকতাবাদ যিটো আজি আমাৰ আঞ্চলিকতাবাদৰ চিন্তা বা আজি যেতিয়া আমি এটা কথা আপোনালোকে এটা নতুন ডাঙৰ বহুত ইছ্যুজ ওলাই আছে হয় নহয় অসমীয়া বঙালী হিন্দু মুছলিম এনেকুৱা ধৰণৰ বহুত যিটো ইছ্যুজবিলাক উঠি আছে আজি এটা মানুহৰ মাজত এটা চাম মানুহ মই সদায় যেতিয়া কথা ক'ম জেনেৰেলি আমি কেতিয়াও ক'ব নোৱাৰোঁ ওৱান ক্লাছৰ এটা চামে বিচাৰিছে যে আমাৰ অসমত এতিয়া জাতীয়তাবাদী বা আঞ্চলিকতাবাদীটো অকণমান দৰকাৰ হৈছে ৰাইজৰ দল যিহেতু আমি কালিলৈকে আমি জিৰ' আছিলোঁ আজি যিহেতু আমি এজন আমাৰ মাননীয় অখিল গগৈ ডাঙৰীয়াদেৱ আজি আমাৰ এম এল এ আমি ৰাইজৰ মাজত সোমাইছোঁ ৰাইজৰ মাজত আজি সমাজখনৰ কি আজি তেওঁলোকে প্ৰতিশ্ৰুতি দি পেলাই পালন কৰিব পৰা নাই 2014ৰ পৰা আজি মুখ্যমন্ত্ৰী আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি আজি তেওঁ এটা সময়ত কৈছিল তেওঁ আহিছিলেই যে মই মূল্য বৃদ্ধি ৰোধ কৰিম আজি বহুতখিনি কথা কৈ আহিছিল আমি সকলোৱে দৌৰি দৌৰি গৈ আজি তেখেতসকলক ভোট দিছিলোঁ কিন্তু মূল্য বৃদ্ধি ৰোধ কৰা বাদ আজি তাতকৈ যিটো দুগুণ দাম বাঢ়িছে তাৰ উপৰিও আৰু যিখিনি তেওঁলোকে কৈছিলে যে মানুহৰ বেংকত টকা আহিব বা বহুতখিনি প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে যিখিনি আমি যদি লিষ্ট কৰিব যাওঁ তাৰে এটা বা দুটাৰ বাহিৰে কোনো ধৰণৰ প্ৰতিশ্ৰুতি আৰু এটা কথা ঠিক বেনিফিচিয়াৰী আজি হিতাধিকাৰী যেতিয়া সৃষ্টি কৰিছে আপোনালোকে ইলেকশ্যনত দেখিছিলে আজি 8.30 টকা দিম বুলি যিটো আজি কৰিলে আজি যিটো মাইক্ৰ' ফাইনেন্সৰ কেছত যিটো কৰিলে অলপ আগতে মানে আমাৰ যোৱাবাৰ ইলেকশ্যনত আজি সেইখিনি কথাই গৈ আকৌ আপুনি যে কৈছে অখিল গগৈ আমি ৰাইজৰ দলে আমি কিয় পাম এই যে প্ৰতাৰণা কৰি আছে মানুহক ঠগাই আছে বহুত ক্ষেত্ৰত সেইকাৰণে আমি ভাবিছো প্ৰতি মানুহৰ বিশ্বাস নাইকিয়া হৈছে বিচাৰিছে যে এজা আঞ্চলিকতা জাতীয়তাবাদী যদি আমি জিকাব পাৰোঁ আমি যদি আনিব পাৰোঁ থাওৰা আৰু মৰিয়নীৰ পৰা অখিল গগৈ ডাঙৰীয়াই যেনেকে আপোনালোকে জানে কৃষক মুক্তিৰ পৰা তেতিয়াৰ পৰা সমস্যাবিলাকৰ কাৰণে মাত দিছিলে গতিকে আৰু দুই তিনিজন এম এল এ যদি আমি সেনেকে আনি আমি যি জয়যুক্ত কৰি আনিব পাৰোঁ গতিকে ৰাইজে সেইকাৰণে এইটো নকওঁ আজি ইলেকশ্যন ইলেকশ্যন মানে ৰাইজৰ দলক বিচাৰাৰ কথাটোৱে আপুনি ক'ব বিচাৰিছে হয় ৰাইজে বিচাৰিছে আমি কথা আকোৱালি লৈছে এটা বিৰতি লৈ লৈছো বিৰতিৰ সময় হৈছে এটা বিৰতি লৈ লৈছো